এই ছোৱালীজনী 18 গ্ৰাম ফুল দি আছে, তাৰ তাৰ বিয়া হ'লতো কি খেদিব ঘৰৰ পৰা। মই লৈছোঁ বাৰু, ফুলটো বেয়া বস্তু নহয়। থেংক ইউ ফৰ ইয়ৰ লাভ, থেংক ইউ, থেংক ইউ, থাকো ল'ম। তো আজি আমি এতিয়া জুবিন দাক চাবলৈ গৈ আছোঁ চাহবাত। এইফালে মোৰ আছে চন্দ্ৰদা, এতিয়া চন্দ্ৰদা এইফালে আছে সোণা, হয় পামগৈ আৰু। এতিয়া খুচৰি খুচৰি গৈ আছোঁ, বাইকখন বহুত দূৰতে থৈ আহিল, বহুত মানুহৰ ভিৰ, বহুত মানুহৰ ভিৰ হয়। তথাপিও আমাৰ জুবিন দা আহিছে কাৰণে আমি একদম সকলো সংঘৰ্ষ মানে সকলো আমি একদম যিমান যি পৰিস্থিতি হয় আমি চব নেওচি পেলাই আহিছোঁ আজি জুবিন দাক চাবলৈ। দেখুৱাইছো আপোনালোক জুবিন দাক, জুবিন দাই কেনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰে চাই থাকক আৰু। উদযাপন সমিতি Yeah.
জুবিনদাৰ প্ৰগ্ৰেম চাই বহুত মজা লাগিলে। পুৰা বোকা পানী বৰষুণ হ'লেও মানুহবোৰ পুৰা ফূৰ্তি কৰিছে। আৰু ভিডিঅ'টো বেছি দীঘল হোৱাৰ কাৰণে পাৰ্ট টু বনাই দিম, আপোনালোকে ভিডিঅ'টো সেইফালে চাব, লাইক দি শ্বেয়াৰ দি মাৰি দিব আৰু চাব আৰু।